हेलो फ्रेंड, वेलकम टू माय यूट्यूब चैनल। मैं rzktutorial आपलोगों के साथ rzktutorial यूट्यूब चैनल। तो फ्रेंड आज এই ভিডিওটো আলোচনা কৰিম কেইবাটো খবৰ একেলগে। তো ফ্রেন্ড আপোনালোকে এই ভিডিওটো এটা পয়েন্ট মিস নকৰিব। তো ফ্রেন্ড আহক আজিৰ ভিডিওটো আৰম্ভ কৰোঁ। প্ৰথম খবৰটো হৈছে অসমত মাৰাত্মক কৰোনা ভাইৰাছৰ সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি জৰুৰীকালী সিদ্ধান্ত গ্ৰহণ কৰিছে চিটি বাছ মালিক সন্থাই। কৰোনা ভাইৰাছৰ সংক্ৰমণৰ প্ৰতিৰোধ কৰিবৰ বাবে গুৱাহাটীত 3 দিনৰ বাবে বন্ধ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে চিটি বাছ মালিক সন্থাই। যাৰ বাবে মহানগৰীত অহা 24 মাৰ্চলৈকে বন্ধ থাকিব চিটি বাছ। উল্লেখযোগ্য যে ভাৰতত ভয়াবহ ৰূপত সংক্ৰমিত হোৱা কৰোনা ভাইৰাছ পূৰ্বে কোনো বিদেশ ভ্ৰমণ কৰি অহা লোকৰ শৰীৰত এই ভাইৰাছ দেখা পোৱা গৈছিল, যদিও শেহতীয়াভাৱে ভাৰতত সামাজিক সংক্ৰমণৰ ঘটনা পোহৰলৈ আহিছে। ইতিহাসত প্ৰথমবাৰৰ বাবে ভাৰতীয় ৰেলৱে আজি বন্ধ ৰাখিব 3700খন ৰেল। ভাৰতত ক্ৰমাৎ কৰোনা ভাইৰাছ সংক্ৰমণৰ ঘটনা বৃদ্ধি পোৱাৰ প্ৰতি লক্ষ্য ৰাখি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আহ্বান জনোৱা জনতা কাৰ্ফিউৰ প্ৰতি ভাৰতত সৰ্বস্তৰৰ লোকে সমৰ্থন জনোৱা পৰিলক্ষিত হৈছে। দেশৰ পৰিবহণ ব্যৱস্থাৰ অন্যতম ভাৰতীয় ৰেলৱে আজি পালন কৰা জনতা কাৰ্ফিউৰ প্ৰতি লক্ষ্য ৰাখি 3700খন ৰেল বন্ধ কৰাৰ সিদ্ধান্ত লৈছে। এই ঘটনা ভাৰতীয় ৰেলৱেৰ ইতিহাসত প্ৰথমবাৰৰ বাবে দেখিবলৈ পোৱা যাব। উল্লেখযোগ্য যে আজি ভাৰতীয় ৰেলৱেৰ লগতে মেট্ৰ' ৰেলৱে সেৱা, বিমান সেৱা আৰু যাত্ৰীবাহী বাছৰ চলাচল বন্ধ থাকিব। তো ফ্রেন্ড আজিৰ ভিডিও ইমানেই আছিল। যদি ভাল লাগিছে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব।